मिडडे 18 स्टुडियोत मैं कृपांचल राजबंशे बुढ़ा चापरी अभयारण्य बाघेटा पोसरत इतिम्य मुख्यमंत्री डॉ हिमंत विश्व शर्मा गई उपस्थित हुई और बुढ़ा चापरी उच्छेदित अंचल हेलिकप्टर जुगे परिदर्शन कर मुख्यमंत्री आम ज्येष्ठ सांबादिक नीलोत्पल बरा परवर्त समय देखा चेस्ा कर पुनपटिया सम्प्रचारत बुढ़ा चापर ढेकियाजुलिर सिराजुली जा मुख्यमंत्री डॉ शर्मा सिराजुलिर रघुनाथ सत्र बोझ लब मुख्यमंत्री तरह पुने पुने जा तेजपुर टुमुकिल और एनेरण एक सूची आए शेहतियों बुढ़ा चापरी अभयारण्य बाघेटा पुत उपस्थित हो मंत्य कर शेहतियापडेट्स तरह गई आदि इत्यादि कथि जानवे चेस्ा कर ज्येष्ठ सांबा संयुक्त नीलोत्पल बरा ऊर शेहतिया जानी निश्चय कृपांचल मुख्यमंत्री इतिम्य ढेकियाजुल रावना और कृपांचल कर्णटक निर्वाचन सन्दर्भ कबले विचार आम इतिम्य मंत्य देखा चेस्ा कर मुख्यमंत्री केंबाटा गुतवपूर्ण मंत्य कर कर्णटक निर्वाचन कांग्रेस विजेपिर जी जय विजेपिर कर्णटक अवस्था स्थिति इन सबल नीमाह पूर्वर गम पासी और जो बार निर्वाचन क्या उल्लेख करगत निर्वाचन कर्णटक विजेपि पर और लोकसभा निर्वाचन पीछे कर्णटक विजेपि सरकार गति के सीबारों जो लोकसभा विजेपि पुनः जयी है तेल कर्णटक पुनः सरकार सलनी हम निकी ते मंत्य कर ना बहुत दूर कथा कैसे कि कब लगे मुख्यमंत्रीगढ़ उरांग अभयारण्य जी उरांग बुढ़ा चापरी लाउखा अभयारण्य हो काजिरंगा जी बन्य पानी चलाचल जो रास्ता आए पथ सुगम कर उद्देश्य बर्तमान जी जी उच्छेद अभियान चलिए उच्छेद अभियान चलि थको और यार पीछते दुब्रामारी सर आम कैसी आम मुख्यमंत्री अहार आगते कैसी तक प्राय 15,000 विघा माटी आए कि प्राय 20,000 विघा माटित उरांग अभयारण्य लगे थका 20,000 विघा माटित उच्छेद हम और मुख्यमंत्री कैसे जिस लोक सरकारी भूमि दखल कर शीघ्र स्थान समूह खाली कर प्रशासने उच्छेद अभियान चलाब और बन्यपाणी जिस समूह ठाई आए ठाई मुक्ति कर मुख्यमंत्री कैसे यू अंचल एघर मात्र 600 घर मानु आज 600 घर मानु प्राय 15,000 विघा माटि दखल कर गति के बन विभाग माटि दखल कर जुक्तिसंगत नए मुख्यमंत्री कैसे पुनः जिस लोक इतना घर सारी से शीघ्र घर समूह खाली खाली और इतिम्य क्या कैसे उच्छेद चलि जिस भूल कर माटि दखल कर सरकार उच्छेद परवर्त समय तो चलि थी अपना ऊर परवर्त समय आकोबले चेस्ा कर नीलोत्पल बरा मुहूर्त अपना विदाय दी और सै बाघेटापुर मुख्यमंत्री कल्क जाबार जाना लो विचार बुढ़ा चापुर ढेकियाजुल सिराजुली जा सिराजुल रघुनाथ सत्र बुझ लब और तार तेजपुर टुमुकिल मुख्यमंत्रीगढ़ डांगर खबर केंबाटाओ पोहर वालीउल और डॉक्टर संगीता दत्तर क्षेत्र चिकित्सक दम्पतर शिशुक जौन निर्तन सन्दर्भ जालत पड़े इजन सी व्यक्ति महानगर धीरेणपाड़ आटक आन एगी आशाकर्मीक पल्टन बजार आरक्ष आटक कर द्वितीयगी आशाकर्मीक और धृत यह दूगी लाल बानो और सुबेया आमको सविशेष जमार सांबा दूगे सांबा विषय संक्रांत ज्येष्ठ सांबा बलन भट्टाचार्य आम थको भास्कर जाती हजरीकार विषय क्या संक्रांत कितार पास आनटको शेहतिया आपडेट्स आसे विषय संक्रांत दूगक आशाकर्मीक आको ग्रेप्तार कर लाल बानो और सुबेया एगी धीरेणपाड़ा एफ आर आई और आनगी पांडु हस्पताल कर्मरत जानवरा गए कि आज शेहतिया आपडेट विषय संक्रांत आम ज्येष्ठ सांबागर ऊर जा मुहूर्त बलेन अपना ऊर आनी धारा खबर और न्यूज 18 दर्शक जैसे यह मुहूर्त आपडेट्स अपना जानी चाक यह मुहूर्त आम धीरेणपाड़ कलापानी स्थित जी लाल बानुर गृह गृह उपस्थित हुई और इतिम्य पर विषय तो सूद विचार आसलते लाल बानुर जी आसलते शिशु जोान जी एट अपराधर इतिम्य उत्पला बसुक ग्रेप्तार पीछते जी दुगी आशाकर्मीक इतिम्य आटक कर आशा दुको कर्मी भर जो चुना है पांडुर एगी और आनफा धीरेणपाड़ा एफ आई आन एगी लाल बानुर इतिम्य आटक कर इतिम्य माराथन जरा अब्याहत राखिसे लाभ कर बरपेटा लैक आसलते शिशु जोानर धरार एक
ক্লু লাভ কৰিছে আৰু আমি যেখিনি এই মুহূৰ্তত বিহলাই উপস্থিত হৈছো আৰু সেই খবৰ লাভ কৰিছো যে তেখেতৰ হহুৰেকৰ ঘৰ বৰপেটাত বুলি এই মুহূৰ্তত জানিব পৰা গৈছে গতিকে আৰক্ষীৰ তদন্তত যিটো তথ্য পহলে আহিছে যে ক্লু লাভ কৰিছে বৰপেটালৈকে শিশু যোগানৰ যিটো এটা ক্লু লাভ কৰিছে সেই ক্লুৰ ভিত্তিত এই মুহূৰ্তত পৰিয়ালৰ পৰা আমি জানিব পাৰিছো যে আচলতে বৰপেটাতেই তেখেতৰ হহুৰেকৰ স্বামীৰ ঘৰ আৰু সেই সূত্ৰেই আচলতে তাত ক'ৰবাত নহয় ক'ৰবাত এটা যোগসূত্ৰ আছিলে নেকি অংক আছিলে নেকি জল আচলতে উৎপলা বসুক ইতিমধ্যে সারোগেসি প্রতিষ্ঠানৰ যত আসলে হোস্টেলত তেখেতৰ তত্ত্বাবধায়ক হিসাবেও তেখেতে পরিচালনা দায়িত্ব লাভ করে আর আনফালে যদি চাওয়া হয় তেতিয়া হলে দেখিব পোৱা গৈছে সংগীতা দত্তৰ তেখেতৰ ব্যক্তিগত সহায়ক হিসাবে কাম করে আর তার লগত উৎপলা বসুয়ে আসলে এই ধরনের আশা কর্মী সকলক নিয়োগ করা হয়েছিল নেকি কারণ গ্রাসরুট লেভেলত একেলগে যদি চাওয়া হয় তেতিয়া হলে এই আশা কর্মী সকলে স্বাস্থ্য বিভাগৰ কাম কাজ করে গতিকে কোনোবাত নহয় কোনোবাত যেন এটা যোগসূত্র মেলিছে আর আমি যোৱাকালি এই তথ্য প্রকাশ করেছিল যে জ্বর আসলে এটা ডাঙর তথ্য পহলে ওঠার পূর্ণ সম্ভাবনা বিরাজমান হয়েছে চেষ্টা করছো যে মাতৃ কিমান সময় ঘর পর গেছিল আর আরক্ষী এটা কত রখা হয়েছে গম পাইছে না আপনাদের গম নাপাও কত কাম করেছিল তো আপনার মায় ধীরেনপাড়া হসপিটাল ধীরেনপাড়া কিমান দিন হল তাত কাম করব দুই বছর মান হল তখেতে মূলত আশা কর্মী হিসেবে কাম করা আজি কিমান বছর হল 12 বছর মান এনেকুৱা হৈছে তেখেতৰ বিৰুদ্ধে অভিযোগ আহিছে যে শিশু সৰবৰাহৰ শিশু যোগানৰ এটা অভিযোগ লাভ কৰিছে আৰক্ষীয়ে তোমালোকে গম পোৱা নাই নাপাওঁ আমি কি কি ধৰণৰ আচলতে থাকিব পাৰে ইয়াৰ আগতেও পাণ্ডুত তেখেতে কাম কৰিছিলে যিগৰাকী মহিলাৰ এই মূৰত দাম আহিছে তেখেতৰ লগত এখেতৰ সম্পৰ্কটো কি আছিলে মই গম নাপাওঁ বৰপেটাত আপোনালোকৰ অৰিজিনেল ঘৰ ক'ত বৰপেটা এই মুহূৰ্তত উল্লেখ কৰিছে যে বৰপেটালৈকে যিটো আছিলে যোগসূত্ৰ আৰক্ষীৰ কথা উল্লেখ কৰিছে সেই যোগসূত্ৰত ক'ৰবাত নহয় ক'ৰবাত মিলিছে নেকি ওচৰ চুবুৰীয়া লোকৰ সৈতে আমি কথালৈ চেষ্টা কৰিম এই গোটেই বিষয়টো কাৰণ সকলোৱে এই মূৰত দৃষ্টি নিবদ্ধ আছে আৰু দুগৰাকী আশাকৰ্মীৰ তথ্য পহলৈ অহাৰ পিছতে স্বাভাৱিকতে বিষয়টো হৈ পৰিছে সম্পূৰ্ণৰূপে গভীৰ কাৰণ দেখিব পোৱা গৈছে আচলতে গোটেই সৰবৰাহৰ চক্ৰতে আচলতে এই আশাকৰ্মী নিয়োজিত হৈ আছে নেকি ইয়াৰ লগত আৰু অধিক তথ্য পহল হোৱাৰ সম্ভাৱনা থাকিব পাৰে নেকি কাৰণ আশাকৰ্মীসকলক নিয়ন্ত্ৰণাধীন কৰে সিষ্টাৰসকলে যিসকল সিষ্টাৰে আচলতে নিৰ্দিষ্ট অঞ্চলত থকা গোট কেইবাটাও 6-5 গৰাকী আশাকৰ্মীৰ ওপৰত এগৰাকী সিষ্টাৰ থাকে আৰু সেই সিষ্টাৰগৰাকীৰ ANMৰ অধীনতে আচলতে গোটেই বিষয়টো চোৱা চিতা কৰা হয় তেনে সময়ছোৱাত স্বাভাৱিকতে প্ৰশ্ন হৈছে যে ঘটনাই পুনৰ ইউটাৰ্ণ লোৱাৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ উঠিছে নিশ্চয় বলেন ভট্টাচাৰ্য আপোনাক ধন্যবাদ জনাইছো এইখিনি শেহতীয়া আপুনি জনাইছে কিন্তু বিষয়টো সংক্ৰান্তত ADCP গৰাকীয়ে মন্তব্য কৰিছে আমি ADCP গৰাকীৰ সেই ভাষ্যটো আপোনাৰ এই মুহূৰ্তত নিউজ এইটিনৰ দৰ্শকক শুনাব বিচাৰিম আৰু তাৰ পাছতে আমি আৰু আপডেটছ লৈ আহিম এই বিষয়টো সংক্ৰান্তত উৎপলা বসুক যেতিয়াই গ্ৰেপ্তাৰ কৰা হ'ল আত্মসমৰ্পণ কৰা হ'ল তাৰ পাছত শেহতীয়াকৈ সংগীতাই পুলিচ কাষ্টডিত যোৱাৰ পাছত কি কি মন্তব্য কৰিছে এইখিনি আপডেটছ আমি শেহতীয়াকৈ নিউজ এইটিনৰ দৰ্শকক জনাবলৈ চেষ্টা কৰিম কিন্তু ADCP গৰাকীয়ে কি মন্তব্য কৰিছে বলেন ভট্টাচাৰ্যক বিদায় দি আমি সেই ভাষ্যটো শুনাম উৎপলা বসু তাই আত্মসমৰ্পণ কৰিছে না তাক হেৰি হৈছে নিশ্চয় আৰু ডাক্তৰ সংগীতা দত্তৰ ব্যক্তিগত সহায়িকা উৎপলা বসুক গ্ৰেপ্তাৰ কৰা হৈছে নিশা পাণবজাৰ মহিলা থানাত ৰখা হৈছে উৎপলা বসুক নিশা পাণবজাৰ থানাত আত্মসমৰ্পণৰ পিছত উৎপলা বসুক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পাণবজাৰ মহিলা আৰক্ষী থানাত উৎপলা বসুক জেৰা চলাই থকা হৈছে মাৰাথন নিশাই মহানগৰ আৰক্ষী আয়ুক্ত জেৰা চলাইছে উৎপলা বসুক চিকিৎসক দম্পতীক গ্ৰেপ্তাৰৰ পিছতে পলায়ন কৰিছিল উৎপলা পশ্চিমবংগত আত্মগোপন কৰি আছিল উৎপলা উৎপলাৰ বিৰুদ্ধে চিকিৎসক দম্পতীক শিশু যোগানৰ অভিযোগ আছে উৎপলা বসুক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত আটক কৰা হৈছিল ভাতৃক এখন ব্যক্তিগত হাস্পতালৰ সৰোগেচি সম্পন্ন কৰা মহিলা হোষ্টেলৰ দায়িত্বত নিয়োজিত কৰ্মী উৎপলা বসু সৰোগেচি সম্পন্ন কৰা মহিলা হোষ্টেল পৰিচালনা কৰি আহিছিল উৎপলাই আৰু উৎপলা বসুৰ নেতৃত্বতে চলি আহিছিল শিশু সৰবৰাহৰ চিণ্ডিকেট এইখিনি আপডেটছ এই মুহূৰ্তত জানিব পৰা গৈছে আৰু তেখেতক সৰোগেচি কৰাৰ ঘটনাটোৰ সৈতে ডাক্তৰ সংগীতা দত্তই যিহেতু মন্তব্য কৰিছিল প্ৰথমবাৰতে IVF কৰিছিল নে সৰোগেচি কৰিছিল তাক লৈ যেতিয়া পুলিচে সোধা পোছা কৰিছিল সেই মুহূৰ্ততে মন্তব্য কৰিছিল আৰু তাৰ পাছত উৎপলা বসুক লোকেশ্যন ট্ৰেক কৰা হ'ল লোকেশ্যন ট্ৰেক কৰাৰ পাছত তেখেতৰ ভাতৃয়ে যিহেতু তেখেতক পলাই পঠাবলৈ সক্ষম হৈছিল বা সহায় কৰিছিল সেইবাবে অভিজিৎ বসুক
গ্রেপ্তার করেছিল আরক্ষী আর তার পর লোকেশন ট্রেস করে জানি গেছে উৎপলা বসু পশ্চিমবঙ্গত আছে আর সেই সূত্রে আত্মসমর্পণের পশ্চাৎ এটা উৎপলা বসুক গ্রেপ্তার করা হয়েছে জেরা অব্যাহত রাখা হয়েছে বিগত সংক্রান্ত কি কি আপডেটস আছে আমি জানি চেষ্টা করি এই বিষয়টুক লোক পুলিশ কাস্টডিতে যাওয়ার পশ্চাৎ সংগীতা দত্ত শেহতীয়াকৈ কি মন্তব্য করেছে এবার আপনার জানাই লব বিচার পুনৰ পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত দিয়া হৈছে ডক্টৰ সংগীতা দত্তক সেই খবৰ আমি জনাবলৈ চেষ্টা কৰিছো সাত দিনৰ জিম্মাত বিচাৰিছিল অৱশ্যে আৰক্ষীয়ে কিন্তু পাঁচ দিনৰ জিম্মাতহে দিয়া হৈছে পক্সো আদালতে পাঁচ দিনৰ জিম্মাত দিছে ডক্টৰ সংগীতা দত্তক শুকুৰবাৰে পক্সো আদালতত হাজিৰ কৰোৱা হৈছে সংগীতাক আদালতত দেখুওৱা হৈছে সংগীতাৰ ঘৰৰ পৰা জব্দকৃত সামগ্ৰীসমূহ আৰু সংগীতাৰ দুই কেয়াৰটেকাৰক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে লক্ষ্মী ৰায় আৰু কাবাইক আৰু জি কেগৰাকীক তিনিদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু কি আহিছে শেহতীয়া আপডেটছ ভাস্কৰ জ্যোতি হাজৰিকা জ্যেষ্ঠ সাংবাদিকগৰাকী আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ব আমি পাণবজাৰ থানাৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকাক পোনপটীয়া সম্প্ৰচাৰত লাভ কৰিম আৰু শেহতীয়া আপডেটছ আৰু কি আহিছে আমি জানিবলৈ চেষ্টা কৰিম উৎপলা বসুক গ্ৰেপ্তাৰ কৰাৰ লগতে কেইবাটাও কথা পোহৰলৈ আহিব উৎপলা বসুৱে এই ঘটনাটোৰ সৈতে কেতিয়াৰ পৰা জড়িত হৈ আছে আৰু তেওঁ সোধা পোছা কৰাৰ পাছতে এইজনৰ পাছত কিজনকৈ আশাকৰ্মী এতিয়া গ্ৰেপ্তাৰ হ'বলৈ ধৰিছে আৰু কি আছে শেহতীয়া আপডেটছ আমি জানিবলৈ চেষ্টা কৰিম ভাস্কৰ জ্যোতি হাজৰিকা আপোনাৰ ওচৰলৈ আহিছো এই মুহূর্ত উৎপলা বসুর ভাতৃ যে অভিজিৎ বসু নাম যেহেতু উল্লেখ হয়ে আসে ইতিমধ্যে কেবাবার আরক্ষী সোধপোছ করেছিল আর মূল আছে অভিজিৎ বোস মানে পোনে পোনে কাছে যাম আর সুশান্ত মূল আছে মানে দেখাম অকমান যদি আপনার নামে অভিজিৎ বোস কি হয়েছিল আসলে সেইদিনা ঘটনাটা কি হয়েছিল যেহেতু আপনার তিনবার তিনদিনক জেরা চলা হয়েছিল আর আমি দেখিছিল যে আপনার হাততো হ্যান্ডকাপ লগা আছে কি হয়েছিল আসলে ঘটনাটা বাইদেউ যেতিয়া আমি চাইছোঁ টিভিত সংগীত দত্তর মই সাংবাদিক যেতিয়া মই চাইছোঁ যে ইয়ে হৈছে সংগীতা দত্ত আরেস্ট হৈছে তো 2019ত মোৰ ঘৰত সংগীত দত্ত আহিছিল আমাৰ ঘৰুৱা এটা পাৰ্টিত আহিছিল তো মই জানো সংগীতা দত্তর লগত কিবা যে বাইদেউৰ ইয়ে হ'ব তো মই বাইদেউ কৈছিলোঁ যে তুমি য'তে থাকা আমাৰ ঘৰত গুচি আহা যদি কিবা প্ৰব্লেম হয় আমি তোমাক হাজিৰ কৰাই দিম 2019ৰ পাছত বাইদেউৰ সংগীত দত্তৰ লগত নাই নেকি খঙাল খং করে পটকে ইয়ে করে তো আমি ডিস্টেন্স মেইনটেইন করি কি কি করে আগত কডলাইফ কোম্পানি বলে একটা কোম্পানি আছে সেই কোম্পানিতে কাম করেছিল তার ডকুমেন্টস আগে এতিয়াও বিচারিলে আমার ঘর পাওয়া যাব ব্যক্তিগত সহায়িকা হিসেবে আছে এরকম নাই এনেক নহয় কিয়কি যদি মিডিয়ার মতে বা আমার ইয়ের মতে যদি সেরোগেসি করে সেরোগেসি লাইনটি হল বেলেগ আর সংগীত দত্ত হল মনোরোগ বিশেষজ্ঞ তার লাইনটি বেলেগ দুটা কেনকে সহায়িকা কেনকে হব একই লাইনের হব লাগবে সহায়িকা হব আর মোর বাইদেউ তার ঘর কাম করা নাই বা ইয়ে করা নাই কিন্তু কথা আছে সংগীত দত্ত গ্রেপ্তার পিছন আপনার বাইদেউ কি আত্মগোপন করেছিল সেইটো মই নাজানো কিয়কি মোৰ যেতিয়া সেইবাবে আপোনাক গ্ৰেপ্তাৰ কৰা হৈছিল বা আপোনাৰ নাম আহিছিল বুলি জানিব পৰা গৈছে কোনো টাচক নাই মই তাৰ লগত কথা পাতিব পৰা নাই মই ইয়ে হোৱা নাই আপুনি কিয় কিয় বা বাইদেউক আপুনি ফোন কৰিছিল নেকি আপুনি কিয় পঢ়ুৱাই পঠা আপোনাক অভিযোগ হৈছে যে আপুনি বাইদেউক পঢ়ুৱাই পঠাইছিল যাৰ কাৰণে আপোনাক সোধপোছ কৰিছিল নাই নাই মই পঢ়ুৱা পঠোৱাই নাই মোৰ মোৰ যি হওক যিমানে হওক মোৰ বা মই বাক ফোন কৰিছিলো মানে কি বুলি ভাবিলা আপুনি মানে কেনেকৈ গম পালে যে বাইদেউক মাতা হ'ব বুলি তাৰমানে আমাৰ ঘৰত আহিছিল 2019ত আমাৰ ঘৰত আহিছিল তো সেইটো হিচাপত মই ভাবিলো যদি কিবা জেং হয় বাইদেউক মাতিব পাৰে তো মই মোৰ বাইদেউক কৈছোঁ যে তুমি য'তে থাকা তুমি আমাৰ ঘৰত আহি যোৱা ইয়াৰ পৰা আগষ্ট ইয়ে কৰা হ'ব যদি পুলিচে মাতে আমি তোমাক লৈ যাম তাতে লৈ কিনে হাজিৰ কৰাই দিম যি পুলিচে যদি সুধিব সেইটো সঁচা কথা ক'বা কোনো মিছা কথা কোৱাৰ একো নাই যদি তুমি বেয়া কাম কৰিছে তো তোমাক পুলিচে এৰেষ্ট কৰিব যদি তুমি বেয়া কাম কৰা নাই নহ'ব ইমান মানে আৰু তাৰপিছত মই যে তাক ফোন কৰিছিলোঁ সেইটো টোটেলটো হ'ল 19 ছেকেণ্ডৰ ডিউৰেশ্যন তো 19 ছেকেণ্ডত মই তাক কিমান কথা ক'ব পাৰিম 19 ছেকেণ্ডত তাক ইমান মানে হৈছে যে তুমি য'তে থাকা তুমি মোৰ ঘৰত গুচি আহা হ'ল এই মোবাইলটো চুইচ অফ কৰিলে মোবাইলটো চুইচ অফ কৰাৰ পিছৰ পৰা আনপ্ৰেচ আমাৰ ঘৰত 2020 চনতে এবাৰ আহিছিল গতিকে আকৌ হয়তো সোধা পোছা কৰিব পাৰে যদিহে তেনেকুৱা একো কথা নাথাকে এতিয়া নিউজ চেনেললৈকেও কেইবাবাৰো আহিছে তেওঁ আহিছে বুলিয়ে যে সকলোকে সোধা পোছা কৰিব তেনেকুৱা নিশ্চয় একো কথা নাথাকিব তেওঁলোকে আগৰ পৰা কিবা অলপমান হয়তো গোন্ধ পাইছিল আৰু মাজত ব্যৱধানো যথেষ্ট লৈছে তেওঁলোকে আত্মসমৰ্পণ কৰাৰ জানো মই ইমান মোৰ বাইদেউক কৈছো তাৰপিছত বোলে বহি থাকা সেই যে বহি থাকা নেক্সট যেতিয়া মোক ক'লে যে তোমাক ক্ৰাইম ব্ৰাঞ্চ যাব লাগিব নেক্সট দিনা
ক্রাইম লাইন যাব লাগবে প্রথমে হাতত হ্যান্ডকাপ লগোৱা না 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 কোন হ্যান্ডকাপ লগোৱা না আমি মই এনেকে বই আছে ভিজুয়াল যেটা আছে হ্যান্ডকাপ না না নেক্সট দিনা নেক্সট দিনা নেক্সট দিনা যেটা মোক কলে যে তোমাক ক্রাইম লাইনে মাতিছে তুমি ক্রাইম লাইনে যাবা ওকে ক্রাইম লাইনে ক্রাইম লাইনে যোৱাৰ টাইমতে তাতে যিবিলাক লৈ কিনে আহি আছিল সিহঁতে কৈছে যে হ্যান্ডকাপ মাৰিম মই কৈছোঁ মইতো পলাই যোৱা নাই মই নিজে আহিছোঁ তো মই যদি পলাই যোৱা নাই মই যদি নিজে আহিছোঁ মোক কি হ্যান্ডকাপ মাৰা হ'ব তাতে থাকা বহুত অফিচারে কৈছে তাক হ্যান্ডকাপ মারব না লাগে এনে লৈ যোৱা তাতে ইয়ে কৰি তাতে থাকা হোমগার্ড ই কলে নহয় মই হ্যান্ডকাপ নহলে মই না যাও হোমগার্ড হ্যাঁ হ্যাঁ যদি ইয়ে নহয় হ্যান্ডকাপ যদি না মারে মই না যাও বলি ইয়ে করলে মই বস্তুটো আর তর্ক বিতর্ক খুব বেশি করব বিচরা নাই মই ফার্স্টে বহুত প্রটেস্ট করছো যে মই হ্যান্ডকাপ নামারো মোর কোনো অপরাধ করা নাই মই চুর নহয় ডকাত নহয় ইয়ে নহয় আর 13 বছর মই শুধু অকল পুলিশের লগতে চলছো তো মই সবই ইমান মান গম পাইছো তো মই কৈছো যে মোক লৈ বলক তারপর হোমগার্ডে কৈছে যে মই হ্যান্ডকাপ নহলে মই না যাও তারপর মই আর জান ইয়ে করা নাই মোক হ্যান্ডকাপ মারি লৈ আনলে কিন্তু কথাটো হৈছে আপোনাৰ ঘৰত আহাতে কেতিয়াবা অপৰাধ হ'ব নোৱাৰে কাৰণ আপুনি কৈছে যে 2019 চনত আপোনাৰ ঘৰত আহিছিলে বা লগত চিনাকি সেইটো কাৰণে আপুনি বা পলাই যাব সেইটোতো হ'ব নোৱাৰে কিবা থাকিব লাগে নাই তাৰপিছত মই তাৰপিছত সংগীত দত্তৰ লগত মোৰ বাৰ কি সম্পৰ্ক বা আপোনাৰ লগত নাথাকে নাই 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 বেলেগকে থাকে বেলেগকে থাকে আৰু গম নাপায় নাই নাই আমাৰ লগত ইমান ইয়ে নাই তেওঁ অকলে থাকে সম্পর্ক যদি ইমান থাকলে তো কন্টিনিউ অহা যাওয়া বা ইয়ে করা হলো হতেন এতিয়া এতিয়া যেহেতু কি ভাবে কি উঠাইছে বা যেহেতু পুলিশে আনিছে এতিয়া বাঘ কব ইয়ে পুলিশে কব পারিব যে বাঘ কি সন্দেহ আনিছে বা কি কোপা আনিছে না সেইটো না জানো মোক শুধু নাই মই শুধু ইমান মানে গম পাইছো যে বাঘ কালি সারেন্ডার করেছে আর স্টিল না এরেস্ট করেছে নাকি মোক একটু কোয়া নাই কেউ কেউ আমার লগত কোনো ইয়ে করা নাই যোগাযোগ পুলিশে করা নাই আমরা কি মারিছে নাকি পুলিশে করা নাই না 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 মোক আগর পরা ইয়ে করা নাই পুলিশে কোনো মাথা নাই ধন্যবাদ থাকিল এয়া আছিল অভিজিৎ বোস ডাঙরিয়া মই সন্মুখভাগৰ দৃশ্যাংশ দেখাম এই মুহূৰ্তত কৃপাঞ্জল পানবজাৰ থানা আৰু তাৰ সমীপত যিটো পানবজাৰ মহিলা আৰক্ষী থানা আছে তাত ইতিমধ্যে আটাইকেইজন অভিযুক্তক লৈ অনা হৈছে স্বাস্থ্য পৰীক্ষা কৰাৰ পাছত হয়তো বিয়লি ভাগত উৎপলা বোসৰ লগতে বাকী দুই যি আচলতে আশাকৰ্মী তেওঁলোকক হয়তো আদালত হাজিৰ কৰিব স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে তেওঁলোকক আদালত হাজিৰ কৰি পুনৰবাৰ তেওঁলোকক নিজৰ জিম্মাত পোৱাৰ সম্ভাৱনা আছে নিশ্চয় ভাস্কৰ জ্যোতি হাজৰিকা কেইবাটাও কথা উন্মোচন হৈছে আপোনাৰ সৈতে কথা পাতোঁতে অভিজিৎ বসুৱে কোৱা কথাখিনিত তেওঁক হেণ্ডকাপ লগাবলৈ কিয় বাৰে বাৰে তেওঁক কোৱা হ'ল ওপৰৰ আল্লাহসকলেও কৈছিল নালাগে বুলি হোমগাৰ্ডৰ কথা মতে হেণ্ডকাপ লগোৱা হ'ল হেণ্ডকাপ আচলতে কোনোবাই কোৱাৰ কাৰণে লগায় নেকি সেনেধৰণৰো কিছুমান আৰক্ষীৰ ক্ষেত্ৰতো কিছুমান কথা উন্মোচিত হৈছে বাৰু পৰৱৰ্তী সময়ত আমি কথা পাতি যাম সেইবোৰ বিষয়ে ভাস্কৰ জ্যোতি হাজৰিকা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ শেহতীয়া আপুনি জনালে মিডডে টিন অব্যাহত থাকিব এটা বিরতি লৈছো We'll be right back.
উভতি আহিছো মিডডে টিনলৈ এনচিপি প্ৰধান শরদ পাৱাৰক সাক্ষাৎ কৰিছে এআইইউডিএফে এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলক সাক্ষাৎ কৰিছে পাৱাৰক বদৰুদ্দিন আজমলৰ লগতে আছে ভাতৃ সিরাজউদ্দিন আজমল পুত্র আব্দুর রহিম আজমল বিধায়ক আমিনুল ইসলাম বিধায়ক করিমউদ্দিন বরভূঞা বাৰমেট বিহারের মুখ্যমন্ত্রী নীতিশ কুমারক সাক্ষাৎ কৰিছিল আজমলে আৰু সেই ফটো ইতিমধ্যে বিভিন্ন দিকত ইতিমধ্যে চর্চিত হয়েছিল প্রতিক্রিয়া ব্যক্ত করেছিল বিভিন্ন মহলে আর এই ফটোখন আপনার দেখাবলে চেষ্টা করছো আর আনফালে এনসিপি প্রধান শরদ পাওয়ারকো সাক্ষাৎ করেছে এআইইউডিএফে এআইইউডিএফ প্রধান বদরুদ্দিন আজমলে সাক্ষাৎ করেছে তেওঁৰ লগত আছে তেখেতৰ ভাতৃ সিরাজউদ্দিন আজমল পুত্র আছে আব্দুর রহিম আজমল বিধায়ক আমিনুল ইসলাম তেওঁলোকৰ সৈতে উপস্থিত আছে আর বিধায়ক করিমউদ্দিন বরভূঞাও উপস্থিত আছে আর ফটোজ দেখাবলে চেষ্টা করেছো এই মুহূর্তে বারো মেট বিহারের মুখ্যমন্ত্রী নীতিশ কুমারকো সাক্ষাৎ করেছিল আজমলে আর এক ব্রেকিং নিউজ মেঘালয়ের উপনির্বাচনের ফলাফল ঘোষণা করা হয়েছে মেঘালয়ের উপনির্বাচনত ইউডিপি প্রার্থীয়ে জয়লাভ করেছে সহিয়ান বিধানসভা সমষ্টিত হয়েছিল উপনির্বাচন ইউডিপি প্রার্থীগুলো লাভ করেছে 16,679 ভোট আর এনপিপির প্রার্থীয়ে লাভ করেছে 13,257 ভোট আমি জানাবলে চেষ্টা করছো আকৌ এবার মেঘালয়ের উপনির্বাচনের ফলাফল ঘোষণা করা হয়েছে উপনির্বাচনত ইউডিপি প্রার্থীয়ে জয়লাভ করেছে সহিয়ান বিধানসভা সমষ্টিত উপনির্বাচন হয়েছিল আর ইউডিপি প্রার্থীগুলো তাত লাভ করেছে 16,679 ভোট আর আনফালে এনপিপির প্রার্থীয়ে লাভ করেছে 13,257 ভোট বাতৰি উঠলৈ স্বাগতম বিৰতি।